এক দুই তিন চার পাঁচ ছয় সাত আঠ ন দশ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ বিশ একৈছ বাইছ তেইছ চৌবিছ পঁচিছ ছাব্বিছ সাতাইছ আঠাইছ ঊনত্ৰিছ ত্ৰিছ একত্ৰিছ বত্ৰিছ তেত্ৰিছ চৌত্ৰিছ চৌত্ৰিছ পঁয়ত্ৰিছ ছয়ত্ৰিছ সাতত্ৰিছ আঠত্ৰিছ ঊনচল্লিছ চল্লিছ একচল্লিছ বিয়াল্লিছ তিয়াল্লিছ। নমস্কাৰ, ৰূপজ্যোতি দীপচুলে আপোনাক সবক স্বাগতম জনাইছোঁ। ইয়াত দেখিলে মোৰ এজোবা গছতে 43টা লাগিছে, প্ৰায় 42টা 43টামান লাগিছে, আৰু লগতে ইয়াত দেখিছে ফুলিও আছে। 42টা বিলাহী যদি আপোনাৰ এজোবা গছত লাগে, এনেকুৱা যদি আপুনি 10-15 জোপা লগাব পাৰে, তেন্তে আপুনি ঘৰত খোৱাৰ লগতে বিক্ৰীও কৰিব পাৰিব। আৰু ইয়াতে মই কোনো ধৰণৰ ৰাসায়নিক সাৰ ইউজ কৰা নাই। আপোনালোকে চাই লওক গুড়িটো, জেনেৰেল মই যিটো গোবৰ সাৰ বা জৈৱিক সাৰ এইবিলাক ইউজ কৰি আছোঁ, আৰু ইয়াৰ পৰাই এজোপা গছতে প্ৰায় মোৰ 42টা বিলাহী লাগিছে। আৰু এতিয়া ইয়াৰ পকিবলৈও আৰম্ভ কৰিব আৰু লাহেকৈ, আৰু গ্ৰ'থটো আপোনালোকে চাওক, বেয়া হোৱা নাই, ধুনীয়াই হৈছে গ্ৰ'থটো, আৰু ইয়াৰ পকিব আৰু আৰু ইমান সৰু হোৱা নাই আৰু বেছি ডাঙৰো হোৱা নাই, যিহেতু লোকেল জাতৰ সেইবাবে বেছি ডাঙৰ নহয়, ইমানটোৱে থাকিব চাইজ। আৰু যথেষ্ট পৰিমাণে লাগিছে, আপোনালোকে চাওক। আৰু আছে মোৰ, দেখাম আপোনাক হ'ব। আৰু মই আজি ভিডিঅ'টো বনোৱা এটাই উদ্দেশ্য, আপোনালোকৰ যদি ঘৰতে মুকলি মাটি আছে, অলপ মাটি আপুনি আবদ্ধ কৰি লওক, আৰু কৰি লৈ আপুনি এই ধৰণৰ বিলাহী খেতি বা জলকীয়া খেতি আপুনি নিজে কৰি ল'ব পাৰিব। লগতে মই আপোনাৰ পৰা কিছু দেখাম, ভিডিঅ'টো চাই থাকক। আৰু ইয়াতে দুইজোপা মোৰ ফুলো লগাই লৈছোঁ দেখিবলৈ শুৱনি কাৰণে। আৰু ইয়াত দেখিছে আৰু জিলমিল শাক, এইটো জিলমিল শাক মই জলকীয়া মাজে মাজে নিজে নিজে হৈছিল, যিহেতু যোৱা বছৰ আছিলে আৰু যি গুটিটো সৰিছিল তাৰ পৰা এইবছৰ হৈছে। আৰু ইয়াৰ আমি প্ৰায় এতিয়া 5-6 বাৰমান আমি খালোঁ, তথাপিও ইয়াৰ শাক আৰু হৈ আছে, যিহেতু মই পানী দি থাকোঁ, পানী দি থাকিলে আপুনি খাই থাকিব পাৰিব। আৰু জিলমিল শাকটো স্বাস্থ্যৰ বাবে অতি জৰুৰী, বা খোৱাটো খুব ধুনীয়া লাগে, খাবলৈও ভাল লাগে। আৰু মই দেখাম আপোনাৰ হ'ব, ইয়াত দেখিছে জলকীয়া মোৰ ফুলি আছে বৰ্তমান, আৰু ভোট জলকীয়াৰ মই নেক্সট এটা ভিডিঅ' আপোনাৰ বাবে আনি আছোঁ। ভোট জলকীয়াখিনি মই অলপ চাফা কৰিবলগা হৈ আছে। আৰু এটা মই কথা মই আপোনাৰ কৈ দিওঁ, যিসকলে জলকীয়া খেতি আগতে কৰিছে বা কৰিম বুলি ভাবি আছে, তেওঁলোকে সদায় গুড়িটো ধ্যান ৰাখিব, এনেকৈ চাফ চিকুণ কৰি ৰাখিব, আৰু গুড়িত যাতে কোনো ধৰণৰ পৰুৱা লাগিছে নেকি সেইটো কথা ধ্যান ৰাখিব, পৰুৱা পাতি লাগিলে আঁতৰাই দিব, নাইবা অলপ ছাই ছটিয়াই দিব গুড়িটোত, আৰু পাতবিলাকো তেনেকৈ চাব, বেমাৰ আজাৰ লাগিছে নেকি সেইটো চাব পাতবিলাকত, আৰু গুড়িটো সদায় চাফ চিকুণ কৰি ৰাখিব, আৰু গুড়িটো যিমান পাৰে খুচৰি থাকিব, যাতে বনবিলাক আঁতৰাই থাকিব, আৰু যাতে অক্সিজেন শিপাবিলাকে অক্সিজেন পায় বা তললৈ পানীটো যাব পাৰে, সেইটো কথা ধ্যান ৰাখিব। আৰু লগতে মই যিটো কণী বিলাহী বা গুটি বিলাহী বুলি কয়, সেই বিলাহীটো মোৰ বৰ্তমান পকি আছে, এইটো গুটি বিলাহীটো, আৰু ইয়াত এতিয়া বৰ্তমান খাব পৰা হৈ গ'ল। চাওক কি ধুনীয়া হৈছে আৰু সুন্দৰ হৈছে, দেখিও খুব ভাল লাগে। আৰু ঘৰতে যদি আপুনি কৰি লয়, তেন্তে আপুনি ইয়াৰ কোনো কিনাৰ কোনো প্ৰয়োজন নাই, আপুনি ঘৰৰ পৰাই বিলাহী খেতি কৰি আপুনি খাই থাকিব পাৰিব। আৰু বিলাহী বৰ্তমান যথেষ্ট দাম, যিহেতু দাম অলপ কমিছিলে কিন্তু এতিয়া আকৌ বাঢ়ি গ'ল। আৰু এইফালে মোৰ আৰু এজোপা আছে ডাঙৰ জাতৰ বিলাহী, আৰু এইজোপাটো প্ৰায় মই হিচাপ কৰিলে 20-22টামান পাম, মানে দুজোপা গছতে মই প্ৰায় 60-70টামান বিলাহী পাই আছোঁ একবাৰত। আৰু নেক্সট কোটা আকৌ লাগিব, যিহেতু ইয়াৰ ফুল ফুলি আছে, আকৌ নেক্সট কোটা লাগিবই। আৰু আপোনালোকে চাওক, দুজোপাত যদি আপোনালোকে 60টা বিলাহী পাব পাৰে, তেন্তে আপুনি যদি এনেকুৱা 10-12 জোপামান কৰে, আপুনি খোৱাৰ লগতে বিক্ৰী কৰিব পাৰিব ঘৰৰ পৰাই। আৰু কণী বিলাহী যথেষ্ট পৰিমাণে লাগে, যে গুটি বিলাহীটো এইটো আপুনি কৰি ল'ব পাৰে, এইবিলাক নিজে নিজেই হয় কিছুমান, আৰু কিছুমানে কৰি ল'ব পাৰে। আৰু পুলিবিলাক আপোনালোকে ক'ৰ পৰা ল'ব, আপুনি যেতিয়া ঘৰলৈ বিলাহী খাবলৈ আনে বজাৰৰ পৰা, লোকেল জাতৰ বিলাহীটো আপুনি সিঁচি দিলে গুটিবিলাক এনেই পুলি হৈ যায়, আৰু বজাৰতো কিনিবলৈ পোৱা যায়। আপুনি 5 টকা পুলি আনিলে আপুনি যথেষ্ট পৰিমাণে পুলি পাই যাব। আৰু এটা কথা মই ক'বলৈ আজি ভিডিঅ'টো বনাইছোঁ, গুড়িটো আপোনালোকে সদায় চাফ চিকুণ কৰি ৰাখিব, জলকীয়াৰ গুড়িটো। আৰু মই যোৱাকালি চাফা কৰিছিলোঁ, আৰু চাফা কৰি খুব সুন্দৰকৈ পানী দিব। আৰু মই ভোট জলকীয়াখিনিৰ বাবে আকৌ এটা ভিডিঅ' বনাব লাগিব ডেডিকেটেড আপোনালোকৰ বাবে, ভোট জলকীয়াখিনি মই কেনেকৈ কি কৰি আছোঁ আৰু বেছিকৈ লাগিবলৈ কি কৰিব লাগে সেই বিষয়ে মই বনাই আম। আৰু জলকীয়া মই দেখাইছোঁ আপোনালোকক, ক'লা জলকীয়া মোৰ বৰ্তমান লাগিছে, আৰু ইয়াত দেখিছে লাগি আছে জলকীয়া, খুব ধুনীয়াকৈ ফুলিছে আৰু লাগি আছে যথেষ্ট পৰিমাণে। আৰু এইটো অলপ বগা জাতৰ, এইটো ফুলি আছে, এইটো লাগিব আৰু।
আর ভোট জলকীয়াও তেনেকে ফুলিছে আর বিলাহীখিনি দেখাইছো আপনাসবক, লগতে মই আপনাসবক দেখাও খুতরিয়া বিলাক, যেহেতু আপনি যদি পানি যোগান ধরে তেন্তে খুতরিয়া বিলাক খুব সুন্দরক হয়। আর এটা জিলমিল শাক বলে কয়, জিলমিলটো ধুনিয়াকৈ হয়েছে আর ইয়াত হয়েছে খুতরিয়া। আর এইবিলাক আমি চিঙি উখালি নিদিও, চিঙি চিঙি খাও যাতে আকৌ পানি দিয়ার লগে লগে আকৌ হয়। আর ইয়াতো দেখিছে খুতরিয়া, এটা দেখিছে খুব সুন্দর আর খাবলেও খুব ধুনিয়া। আর শাক পাচলিটো মানুষের দেহর কারণে খুব জরুরি বা খাওয়াটাও ভাল। দেখিছে খুতরিয়া মোক কিমানখিনি হয়ে আছে, আর খুতরিয়াটো মই খাইও খুব ভাল পাওঁ। আর আমি যেতিয়াই মন যায় তেতিয়াই খাওয়া পড়ো, খালি পানি পানিটো আপনি রেগুলার দি থাকিব। পানি দি থাকলে আপনার খুব ধুনিয়াকৈ শাক পাচলি বাগানের পর আপনি ভাজি করে খাই দিব পারিব। আর ইয়াতে দেখিছে মই এখানে সাফা করবলগা হয়ে আছে, পানি দিও আর শাকখিনি খোৱাৰ পিছতে আমি ঘাঁটো সাফা করে দিও, সেইটোৱে করে থাকো। আর ইয়াতে দেখিছে এই গুটি বিলাহীটো, সেইটো যথেষ্ট পরিমাণে জায়গা আবরি লৈছে আর ইও বহুত প্রডাকশন দিব। আজির ভিডিওটো ইমানেই, এটাই কথাই কোম, আপনাদের যদি এরকম অল্প ঠাই আছে এখানে জায়গা আপনি বেড়ি লোক, বেড়ি লো আপনি গোবর সার ইউজ করে ঘরতে কিছু করে লোপারে। আর যদি বিলাহীটো আমার নিতান্তই প্রয়োজনীয়, সেইবাবে প্রতিখন সাজতে আমাক বিলাহী লাগেই। বিলাহী খেতি করে ললে আপনার পেলনীয়া নহয় আর আপনি বিক্রি করম বলে কলে বিক্রিও করে পড়ব। ইয়াত দেখিছে গুটি বিলাহী কিমান থোপা লাগিছে এজোপা গছতে, সেইভাবে আপনাসবক কোথাও আপনাসবক করক। আর ঘরতে যেখানে প্রয়োজনীয় সেইখানে নিজে করে লোক। আর জলকীয়া মোৰ বর্তমান লাগিছে আর সেইভাবে আপনাসবর ভিডিওটো বনালো, ভাবিলো আপনাসবক করে লব এনেক। আর ভিডিওটো যিমান পারে শেয়ার করব যাতে সকলোৱে করে আর আমি সকলে মিলি আগুয়ে যাব লাগিব আর নিবনুয় সমস্যা আমি এনেকৈ সমাধান করব লাগিব। আর যিমান পারো ঘরতে নিজের খাওয়াখিনি আমি করে লব পারিলে যথেষ্ট পরিমাণে আমার অর্থ রাহি করবা যাব। ইয়ারপরা ভিডিও সবাই ধন্যবাদ, আপনার দিনটি শুভ হোক।